নমস্কাৰ, মই হিমাদ্ৰী। মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে। মই আজি পেটৰ চৰ্বি সহজতে কমোৱাৰ কথা কিছুমান ক'বলৈ ওলাইছোঁ। প্ৰথমতে জানো আহক, আমাৰ পেটৰ চৰ্বি কিয় নহয়। পেটৰ চৰ্বি আমাৰ বডিত যিখিনি কাৰ্বহাইড্ৰেট লাগে সেইখিনিতকৈ জোখতকৈ বেছি যদি আমি কাৰ্বহাইড্ৰেট খাওঁ, সেই এক্সেছ কাৰ্বহাইড্ৰেটছবোৰ পেটৰ অংশখিনিত চৰ্বি ৰূপে জমা হয়। কাৰণ কিয়, বডিৰ সকলো অংগই আমাৰ সৰু সুৰাকৈ হ'লেও কাম কৰি থাকে, যেনে খোজকঢ়া, কথা পতা, বা মই এই ৰিম'টটোৱে ল'লোঁ, ৰিম'টটো লৈ টিপিলোঁ, ঠিক তেনেকুৱা কৰিলে আমাৰ যিখিনি বডিৰ ফেটছ থাকে সেইবোৰ ইউটিলাইজ হয়। কিন্তু আমাৰ বাকী থাকিলে পেটৰটো একো কাম নহয়, চ' ফেটছবোৰ জমা হৈ যায় পেটত। চ' আমাৰ পেটৰ কিছুমান এক্সাৰচাইজ আছে, সেইবোৰ কৰিব লাগে। ৰাতিপুৱা দুগিলাচকৈ হ'লেও গৰম পানী খাব লাগে, যিটো আমাৰ বডি ডিটক্স কৰে আৰু ফেটছ কমোৱাত সহায় কৰে। আৰু ব্ৰেকফাষ্ট আমি কেতিয়াও স্কিপ কৰিব নালাগে। আৰু আমাৰ আহাৰত আমি ফাইবাৰ বেছিকৈ গ্ৰহণ কৰিব লাগে। আৰু এতিয়া ফাইবাৰ কি কি খাদ্যত পোৱা যায়, যেনেকুৱা পালচেছ, দাইল হওক বা ভেজিটেবল ফ্ৰুটছ, সেইবোৰত ফাইবাৰ বেছিকৈ পোৱা যায়। আৰু অটছ খাব পাৰে আপোনালোকে, ব্ৰাউন ৰাইচ খাব পাৰে। আৰু এক্সাৰচাইজবোৰতো কৰিবই লাগে, পেটৰ এক্সাৰচাইজবোৰ খোজকাঢ়িব লাগে, দিনত কমেও আধা ঘণ্টা খোজকাঢ়িব লাগে। আমাৰ দিনটোৰ খাদ্যৰ পৰা আমি হাৰ্ডলি আমি 5 গ্ৰামহে ফাইবাৰ পোৱা যায়, কাৰণ আমাৰ খাদ্য তালিকাটো এনেকুৱা হৈ পৰিছে য'ত আমাৰ কাৰ্বহাইড্ৰেটবোৰ বেছি হ'বলৈ ধৰিছে আৰু ফাইবাৰটো কমি গৈ আছে। সেইকাৰণে আমি ব্ৰেকফাষ্টটো কেতিয়াও স্কিপ কৰিব নালাগে। ব্ৰেকফাষ্ট কৰিলে দাইল খাব লাগে বেছিকৈ, বা যিহে নাখাওক কিয় অটছ খালেও ভেজিটেবলছ বেছিকৈ দিব লাগে, ছালাড খাব লাগে। ব্ৰেকফাষ্ট কৰি উঠি লাঞ্চৰ মাজত ফ্ৰুটছ খাব লাগে। তাৰপিছত আহিলে ইভিনিং স্নেক্স, সেইটো স্কিপ কৰিব নালাগে। ইভিনিং স্নেক্সত আমি কাবুলী বুট বইল কৰি চাট্ছ হিচাপে খাব পাৰোঁ। তেনেকৈ আৰু এটা গুৰুত্বপূৰ্ণ কথা যে আমি ৰাতিৰ সাঁজটো শোৱাৰ 2 ঘণ্টা আগত খাব লাগে, কাৰণ আমি যদি শুই দিওঁ আমাৰ মেটাবলিজিমটো কমি যায় আৰু ফেটছ জমা হয়। সেইকাৰণে আমি ভাত 2 ঘণ্টা আগত খাই টোপনি যাব লাগে। চ' ফ্ৰেণ্ডছ, আশা কৰিলোঁ মোৰ ভিডিঅ'টি আপোনালোকক উপকৃত কৰিব। এইখিনিতে মোৰ ভিডিঅ'টি সামৰিল।